বনরজার রাজকীয় খোঁজ অরণ্যর মাজর সুরক্ষা বাদ নহয় যেন মডেলিংর র্যাম্পে দুয়োকাষে থকা দর্শকর মাজত এবার ইফালে চাই এবার সিফালে চাই বাঘ সোমালগৈ অরণ্যর গ্রিন রুমত সন্মুখত বাঘ দেখি স্তব্ধ হৈ গৈছিল পথৰ দুয়োমূৰে দুখন পৰ্যটকৰ জিপচি কিন্তু কাৰো প্ৰতি ভ্ৰুক্ষেপ নকৰি কাকো অনিষ্ট নকৰাকৈ নিজৰ বাট ললে ঢেকীয়া পতীয়াটোৱে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকে লাভ কৰা ৰোমাঞ্চকৰ অভিজ্ঞতা বন্দী হৈ ৰল কেমেৰাত এইবাৰ চাওক বাঘৰ ধেমালি জিৰণিৰ সময়ত ইলুটি সিলুটি কৰি বাঘৰ হলোৱা এই বাঘটো সমুখত দেখা পালে কোনে শিহৰণ অনুভৱ নকৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া এনেদৰেই বাঘ দেখা পোৱাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ পৰ্যটকক লৈ যোৱাৰ সময়ত আগফালেদি এটা বাঘ পাৰ হৈ যোৱাৰ সময়তেই পৰ্যটকে চাবলৈ পাইছে এইটো খুব ভাল পাইছে খুব ভাল এটা দৃশ্য বাঘৰ যিটো খেল ধেমালি লগতে সোণালী বাঘৰো খুব চাইটিং হৈছে এইবাৰ বাগৰি ৰেঞ্জত যিমানখিনি টুৰিষ্ট আহিছে আমাৰ কাজিৰঙাত এইবাৰ প্ৰায় বিগ ফাইভ কমপ্লিট কৰি গৈছে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বনরজার রাজকীয় খোঁজ অরণ্যর মাজর সুরক্ষা বাদ নহয় যেন মডেলিংর র্যাম্পে দুয়োকাষে থকা দর্শকর মাজত এবার ইফালে চাই এবার সিফালে চাই বাঘ সোমালগৈ অরণ্যর গ্রিন রুমত সন্মুখত বাঘ দেখি স্তব্ধ হৈ গৈছিল পথৰ দুয়োমূৰে দুখন পৰ্যটকৰ জিপচি কিন্তু কাৰো প্ৰতি ভ্ৰুক্ষেপ নকৰি কাকো অনিষ্ট নকৰাকৈ নিজৰ বাট ললে ঢেকীয়া পতীয়াটোৱে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকে লাভ কৰা ৰোমাঞ্চকৰ অভিজ্ঞতা বন্দী হৈ ৰল কেমেৰাত এইবাৰ চাওক বাঘৰ ধেমালি জিৰণিৰ সময়ত ইলুটি সিলুটি কৰি বাগৰ হলোৱা এই বাঘটো সমুখত দেখা পালে কোনে শিহৰণ অনুভৱ নকৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া এনেদৰেই বাঘ দেখা পোৱাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ পৰ্যটকক লৈ যোৱাৰ সময়ত আগফালেদি এটা বাঘ পাৰ হৈ যোৱাৰ সময়তেই পৰ্যটকে চাবলৈ পাইছে এইটো খুব ভাল পাইছে খুব ভাল এটা দৃশ্য বাঘৰ যিটো খেল ধেমালি লগতে সোণালী বাঘৰো খুব চাইটিং হৈছে এইবাৰ বাগৰি ৰেঞ্জত যিমানখিনি টুৰিষ্ট আহিছে আমাৰ কাজিৰঙাত এইবাৰ প্ৰায় বিগ ফাইভ কমপ্লিট কৰি গৈছে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট